ৰুটি দে সেইবোৰ খেল বন্ধ কৰ মেকআপ ইম্পৰ্টেণ্ট নহয় খোৱা ইম্পৰ্টেণ্ট অকল মাৰিব বিচাৰে সেইকাৰণে ইউ বি পুলিচ বিয়া পাতিব নালাগে ঘৰত যিমান ধেমালি নকৰে কিয় আজি অলপমান বেয়া লাগিছে কাৰণ ভিনদেউ যিহেতু বিয়াৰ কাৰণে আহিছিলে আৰু বিয়াৰ পিছত আজি আকৌ ৰিটাৰ্ণ ঘূৰি যাব কেৰেলালৈ যিহেতু ছুটি কম সেইটো কাৰণে তেখেতে এয়াৰপৰ্টত থৈ দিয়ে যাম বুলি ক'লে ডিব্ৰুগড় মোহনবাৰী এয়াৰপৰ্টত আমি থ'বলৈ আহিলোঁ অলপমান বেয়াও লাগিছে আজি থ'বলৈ আহিছোঁ তেখেতক আৰু বতৰটো অলপমান ডাৱৰীয়া হৈ আছে আৰু যিহেতু মান ধৰি আছোঁ সকলোৱে গম পায় আজি মান ধৰাৰ নিয়ম এটাও আছে তাৰপিছত অলপমান বেলেগ এটা চিন্তাও কৰি ৰাখিছোঁ মান ধৰাৰ আগতে ভিনদেউক থোৱাৰ পিছত ভাবিছোঁ অলপমান ডিব্ৰুগড়খন তাইক দেখুৱাই দিম কাৰণ তাই শিৱসাগৰ যিহেতু ডিব্ৰুগড় বিশেষ নাজানে আৰু অলপমান ফুৰিও আহিম কাৰণ মান ধৰাৰ বাদ দি আমি ক'তো ওলাই যাবলৈ বিশেষ সময় নাপালোঁ আৰু ডিব্ৰুগড়খনকে অলপ দেখুৱাই দি ভাবিছোঁ মোৰ মাইণ্ডজনীক ভাল মেমৰি কিছুমান ৰাখি থওঁ বুলি কাৰণ দুইজনে যিহেতু পুলিচত কৰোঁ আৰু পিছলৈ হয়তো চাগে সময় নিমিলিব পাৰে ছুটিও নিমিলিব পাৰে দুইটাৰে যিমান পাৰোঁ অলপমান সময় কটাই যাওঁ যিহেতু বগীবিলখনো বিৰাট বেছি ধুনীয়া আৰু ইয়ালৈ আহি এনেই মনটো ভাল লাগি থাকে কেনেকুৱা লাগিছে বাবা মানুহজনীৰ ভাগৰ ভয়টো দেখিছে নহয় যিহেতু ব'টখনত উঠি অলপমান ফুৰিম বুলি ভাবিছোঁ নাওখন চলাই মেলি আৰু তাই ইমানেই বেছি ভয় যে মই সাঁতুৰিব নাজানো মোৰ কি হ'ব সেইটোকে কৈ আছে তাইৰ ভয় দেখি আমি বেছি তেনেকৈ চলাব নোৱাৰিলোঁ ব'টখন আৰু অলপমান ঘূৰি আকৌ ৰিটাৰ্ণ যাবলৈ লৈছোঁ চিঞৰ বাখৰ দেখিছে নহয় তাই তাইক মাজে মাজে অলপ ভয় নোখোৱা নহয় বাৰু বাৰে বাৰে হিলাই দিছোঁ পানীৰ মাজত ভয়ত একেবাৰে কাপোৰ চাপোৰ ধৰি লৈছে উঠিব পৰাকৈ তাৰপিছত আমি গ'লোঁ অকণ বেলেগ এখন ঠাইত য'ত লাঞ্চটো কৰিব পৰা যাব কাৰণ ৰাতিপুৱা ওলাই অহা আমি বিশেষ খোৱা নাই অলপমান ফুৰিলোঁ যিহেতু টাইম স্পেণ্ড কৰিলোঁ লগতে আৰু তাৰপিছতে যিহেতু মান ধৰিব লগা আছিলে অসমীয়াৰ এটা নিয়মেই হয় মান ধৰাটো বিয়াৰ পিছত আৰু সেই সকলোখিনি কাম আমি কৰিবই লাগিব আৰু সেইটো কাৰণে আমি সময় উলিয়াই সেইবিলাকো কৰি লওঁ আৰু এটা সৰু ট্ৰিপ এটা দুয়োজনে মিলাই ডিব্ৰুগড়খন ঘূৰিলোঁ তাৰপাছতে নিজৰ কামত ব্যস্ত একচুৱেলি কাম বুলি ক'লে ভুল হ'ব অসমীয়াৰ নিয়ম অনুসৰি যোনখিনি কৰিবলগীয়া থাকে সেইখিনি সকলোখিনি তাৰ পাছতে আমি আৰম্ভ কৰিলোঁ